লকডাউনৰ মাজতো ৰাজ্যত অব্যাহত অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। ঠায়ে ঠায়ে আৰক্ষী আৰু গণৰুখত পৰিছে সুৰা ব্যৱসায়ী সুৰাপায়ী। আবকাৰী আৰক্ষী দল সংগঠন নামি পৰিছে সুৰা বিৰোধী অভিযানত। কৰোনা ভাইৰাছ লকডাউন কি তাৰ যেন খবৰ ল'বলৈও আহৰি নাই একাংশ লোকৰ। পিঠিত অকিল পৰিলেও পানী টোপা বিকিবই আৰু খোৱা মানুহো কম নেকি। লকডাউনৰ সময়ছোৱাত সুৰা বিক্ৰী কৰা লোকৰ অৱস্থা কি হৈছে আমি দেখুৱাই আহিছো, কিন্তু ইমানৰ পিছতো শিক্ষা ল'বলৈ বিচৰা নাই একাংশ অসাধু সুৰা ব্যৱসায়ীয়ে। এই দৃশ্য চাওক। লকডাউনৰ মাজতে চুলাই ব্যৱসায় চলাই গহপুৰৰ হাৱাজানত আৰক্ষীৰ ৰুখত পৰিল দুই চুলাই বেপাৰী। পথতে আৰক্ষীয়ে আঁঠু কাঢ়িবলৈ বাধ্য কৰালে দুয়োজনকে। তাৰপিছত দুয়োজনৰ গাত ঢালি দিলে চুলাই, পিছত দুয়োৰে পিঠিত দিলে বেতৰ কোব। এয়া সাজু দৃশ্য। পেকেট খুলি এজনে ৰাজপথতে গা ধুইছে, এটা পেকেট শেষ হ'লেই খোলে আনটো পেকেট। আচলতে এইজন চুলাই বেপাৰী, চুলাই বিক্ৰী কৰিবলৈ আহি ধৰা পৰিল আৰক্ষীৰ হাতত। আৰু তাৰ পিছত বপুৰাৰ এই দশা ৰাজপথত। এইবাৰ চাওক নগাঁৱৰ ৰাজপথৰ দৃশ্য। চুলাই সেৱন কৰিবলৈ গৈ ইটাপাৰাত স্থানীয় লোকৰ বেতৰ কোব খাবলগীয়া হল এইজন যুৱকে। ইপিনে দক্ষিণপাট ৰণথলীতো স্থানীয় লোকৰ এছাৰিৰ কোব খাই আঁঠু কাঢ়িবলগীয়া হল দুই চুলাই বেপাৰীয়ে। ইপিনে পাচলিৰ ব্যৱসায়ীৰ ভাও ধৰি চৰাইদেউৰ সোণাৰীৰ তিয়কঘাটত আৰক্ষীৰ জালত পৰিল এইটো চুলাই বেপাৰী। বেতৰ কোব খুৱাই নহয়, পথৰ মাজত আঁঠু কাঢ়িবলগীয়া হল বপুৰাই। আনপিনে আৰক্ষীয়ে সুৰা বেপাৰীৰ গাত ঢালি দিলে চুলাই মদ। কামপুৰতো দুই চুলাই বেপাৰীৰ বিলৈ। বৰকলা আটিগাঁৱত স্থানীয় একাংশ মহিলাৰ ৰোষত পৰিল দুই চুলাই বেপাৰী। দুইৰে গাত মহিলাসকলে ঢালি দিলে চুলাই। ইপিনে গুৱাহাটীৰ সমীপৰ চন্দ্ৰপুৰৰ ৰাজগড়ত আবকাৰী বিভাগৰ অভিযানত জব্দ হয় বৃহৎ পৰিমাণৰ ঘৰুৱাভাৱে তৈয়াৰ কৰা অবৈধ সুৰা। লখিমপুৰ কদম টেঙাবস্তিতো আৰক্ষীৰ অভিযানত জব্দ হয় বৃহৎ পৰিমাণৰ চুলাই। বাৰ মাইল দহ মাইল ফুটুকাই অঞ্চলতো জব্দ কৰি আৰক্ষীয়ে নষ্ট কৰিলে 1500 লিটাৰৰো অধিক পৰিমাণৰ চুলাই। সৰুপথাৰৰ বেবেজীয়া, বাৰঘৰীয়া, টেঙাবাৰীত লকডাউনৰ সময়ত চুতীয়া ছাত্ৰ সন্থা আৰু গাঁওৰক্ষী বাহিনীয়ে অভিযান চলাই জব্দ কৰে বৃহৎ পৰিমাণৰ চুলাই। এনেকৈ লকডাউন অমান্য কৰি কৰোনা ভাইৰাছৰ ভয়াৱহতাৰ সময়তো একাংশ চুলাই বেপাৰীয়ে চলাই গৈছে চুলাইৰ বেহা। ব্যুৰ' ৰিপৰ্ট, ডি ৱাই 365।